এতিয়া অৰুণাচলত যিটো ভাৰত আৰু চীনৰ সেনাবাহিনীৰ মাজত সংঘাত হ'ল, ইয়াত কেইবাগৰাকীও আমাৰ সেনা জোৱান আহত হৈছে আৰু গম পাইছোঁ যে তেওঁলোকক মানে উচ্চ চিকিৎসাৰ কাৰণে, উন্নত চিকিৎসাৰ কাৰণে গুৱাহাটী মেডিকেল কলেজতো অনা হৈছে। আমি প্ৰথমতে সেইসকল আহত সৈনিকসকলৰ আশু আৰোগ্য কামনা কৰিছোঁ আৰু আমাৰ দেশৰ সৈন্যবাহিনীৰ তেওঁলোকৰ যিটো প্ৰতিৰোধ, তেওঁলোকৰ যিটো অভিযান, এইটোৰ কাৰণে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমি ভাবোঁ যে এই সীমান্ত সুৰক্ষাৰ ক্ষেত্ৰত ভাৰত চৰকাৰ আৰু অলপ কঠোৰ হ'ব লাগে, কাৰণ ইতিমধ্যে আমি দেখিছোঁ যে চীনে গালৱান উপত্যকাত বহুত ভাৰতৰ ভূমি দখল কৰিলে আৰু ভাৰতৰ অৰুণাচলতো তেওঁলোকে গাঁও স্থাপন কৰিলে আৰু বিভিন্ন সীমান্তৱৰ্তী এলেকাত চীনৰ সেনাই আগুৱাই আহি তেওঁলোকে ৰাস্তা বনাইছে, গাঁও স্থাপন কৰিছে বা তেওঁলোকে কিছুমান তেওঁলোকৰ অফিচ কাৰ্যালয় পৰ্যন্ত বনাইছে। আৰু প্ৰত্যেক ক্ষেত্ৰতেই ভাৰত চৰকাৰে নৰম স্থিতি গ্ৰহণ কৰাৰ কাৰণে চীনে তাৰ এডভান্টেজটো লৈ আছে। গতিকে যদি প্ৰত্যেকবাৰে এনেকুৱা হয় যে চীনে আমাৰ ভাৰতৰ অভ্যন্তৰত সোমাই আহিব আৰু তেওঁলোকে ইয়াত ৰাস্তা বনাব, গাঁও পাতিব আৰু বিভিন্ন ধৰণৰ তেওঁলোকে ইয়াত কাৰ্যালয় বা তেওঁলোকৰ বিল্ডিংবিলাক বনাব আৰু আমাৰ দেশে কেৱল নৰম স্থিতি লৈ আমাৰ সৈন্যবাহিনীক পিছুৱাই ৰাখিব, তেনেহ'লে এটা সময়ত চীনে এনে আৰু আগ্ৰাসী ভূমিকা ল'ব আৰু আমাৰ বহুত ভূমি বেদখল কৰিব। গতিকে প্ৰতিৰোধ কৰাটো আমিও বিচাৰোঁ যে আমাৰ সীমান্তৰক্ষী জোৱানসকল বা সেনাবাহিনীক আৰু উন্নত অস্ত্ৰ শস্ত্ৰৰে সুসজ্জিত কৰক, চীনৰ লগত ফেৰ মাৰিব পৰাকৈ উপযুক্ত হিচাপে গঢ়ি তোলক আৰু চীনক উচিত প্ৰত্যুত্তৰ দিবলৈ তেওঁলোকক সাজু কৰক যাতে সীমান্ত সুৰক্ষা দিব পাৰে আৰু চীনৰ আগ্ৰাসন যাতে প্ৰতিৰোধ কৰিব পাৰে। আৰু যিটো অৰুণাচল প্ৰদেশত চীনৰ আগ্ৰাসনৰ বিৰুদ্ধে আমাৰ সেনা জোৱানসকলে যিটো প্ৰতিৰোধ গঢ়ি তুলিলে, এইটো এটা শুভ লক্ষণ। আমি ভাবোঁ যে গালৱান উপত্যকাত হওক বা অন্যান্য এলেকাতো এনেধৰণৰ মানে প্ৰতিৰোধী ক্ষমতা গঢ়িব পৰাকৈ আমাৰ সেনাবাহিনীক সাজু কৰক, আৰু নহ'লে কেৱল তেওঁলোকে ভাৰত চৰকাৰে মানে ডাঙৰ ডাঙৰ কথা ক'ব যে দেশ সুৰক্ষিত মজবুত হাতুমে হে বুলি কৈ থাকিব, মজবুত হাতুমে কৈ তেওঁলোকে ভোট ল'ব, কিন্তু ইফালে নেপালৰ নিচিনা দুৰ্বল ৰাষ্ট্ৰ য'ত আমি দেখিছোঁ আগ্ৰাসন চলাইছে, ভাৰতৰ মাটিত তেওঁলোকে ৰাস্তা বনাইছে, ভাৰতৰ কেইখনমান গাঁও দখল কৰিছে, গতিকে নেপালৰ নিচিনা দুৰ্বল ৰাষ্ট্ৰ ভাৰতৰ ভূমি দখল কৰিব আৰু তেওঁলোকে দেশ সুৰক্ষিত মজবুত হাতুমে হে বুলি কৈ ইয়াত মানে তেওঁলোকে জুমলাবাজি কৰি থাকিব, এইটো বন্ধ হ'ব লাগে। সঁচা অৰ্থত সীমান্ত সুৰক্ষিত হ'ব লাগে, আমাৰ সেনাবাহিনীক শক্তিশালীভাৱে সুসজ্জিত কৰিব লাগে, এইটো আমি দাবী জনাইছোঁ। না, এই কথাটো বিৰোধীয়ে আগৰ পৰাই কৈ আছে আৰু ক'বই লাগিব, কাৰণ আমি যেতিয়া আমাৰ চকুৰ আগত এনেকেই মানে বাৰে বাৰে চীনে এনেকৈ আগ্ৰাসন চলাব, নেপালৰ নিচিনা দুৰ্বল ৰাষ্ট্ৰ যেতিয়া আমাৰ সীমান্ত তেওঁলোকে দখল কৰিব বা আগুৱাই আহিব আৰু আমাৰ কেন্দ্ৰীয় চৰকাৰে চকু মুদা কুলিৰ ভাও ধৰি থাকিব, এইটোতো আমি কেতিয়াও এনেকৈ এইটো মানি ল'ব নোৱাৰি, বাৰে বাৰে আমি চকু বন্ধ কৰি থকাটো উচিত নহয়। গতিকে আমি ভাবোঁ যে কেৱল ফটা লেকচাৰ মৰাতকৈ মানে দেশ মজবুত হাতুমে হে বুলি কৈ ফটা লেকচাৰ মৰাতকৈ শক্তিশালীভাৱে সীমান্ত ৰক্ষাৰ বেষ্টনী গঢ়ি তোলক। আৰু আজিও যিটো পাৰ্লিয়ামেণ্ট উত্তাল হৈছে বা বিৰোধীয়ে যিটো দাবী আগৰ পৰাই কৰি আছে, চৰকাৰে গুৰুত্ব দিয়ক আৰু দেশত সাম্প্ৰদায়িক নিকৃষ্ট ৰাজনীতি বন্ধ কৰি কেনেকৈ দেশ সাৰ্বভৌমত্ব, দেশৰ সীমান্তৰ সাৰ্বভৌমত্ব ৰক্ষা কৰিব পাৰি চৰকাৰে তাত দৃষ্টি নিক্ষেপ কৰক, সেইটো আমি দাবী জনাইছোঁ।